ঠিকভাৱে কৰিলে সম্ভৱ কৰাই কৈ যোৱাৰ নিচিনা অকুপেশনাল সেফটি বিল কোড যিটো চাৰিটা বিল কোড পাছ হৈছে লোকসভাত তাৰে যিটো চাৰি নম্বৰ পইণ্ট ন অকুপেশনাল সেফটি কোড বিল তাৰ পাঁচ নম্বৰ দফাত আপোনালোকে ৰিডিং যদি কৰে পাব আপোনালোকৰ যি শ্ৰমিকৰ মৰ্যাদা সেই শ্ৰমিকৰ মৰ্যাদাটো দিয়াৰ লগত আপোনালোকক এখন নিযুক্তি প্ৰমাণ পত্ৰ দিব এপইণ্টমেণ্ট লেটাৰ যাৰ ফলত এইটো